আৰু এয়া মোৰ এক পাস্তা ৰেডি একদম এক মেক্ৰনি মই প্লেটিং কৰিলোঁ এক পাস্তা ৰেডি মেক্ৰনি বনাবৰ কাৰণে মেক্ৰনিখিনি আগে বইল কৰি লৈছোঁ ভালদৰে বইলটো হৈ লওঁ তাৰপাছত কি বস্তু লাগে তাৰ কাৰণে যোগাৰখিনি ভাল লাগে পিঁয়াজ লৈছোঁ লবণ লৈছোঁ বিলাহী সৰু সৰুকৈ কাটা বিলাহী কালাৰটোৰ কাৰণে অলপ এতিয়া মই মেক্ৰনিখিনি ভালদৰে বইল কৰি আছোঁ অলপ সিজালে বাচিছোঁ আৰু অলপ এক মিনিট বা দুই মিনিট সিজাব লাগিব তাৰপাছত বইল হ'ব ভালদৰে তাৰপাছতে মই ইয়াৰ বাকী কাৰ্যসূচী আপোনালোকক দেখাই আছোঁ তো চাই থাকিব ভিডিঅ'টো শেষলৈকে এয়া মেক্ৰনিখিনি এতিয়া সম্পূৰ্ণকৈ বইল হৈ গৈছে আৰু মই পানীখিনি কাঢ়ি পেলাই দিলোঁ আৰু এতিয়া এইখিনি ফ্ৰাই কৰিম কেনেদৰে কি কৰোঁ আপোনালোকক সবিশেষ দেখাই আছোঁ ভিডিঅ'টোত তেলখিনি একদম ভালদৰে পকাৰ পাছত মই এয়া পিঁয়াজখিনি ভাল পিঁয়াজখিনি মই অলপ ৰঙা পৰাকৈ হৈ যাব পিঁয়াজখিনি ৰঙা পৰিলে এতিয়া মই ইয়াতে হেৰি জোখ অনুযায়ী হালধি দিম আৰু এতিয়া মই লৰাই দিছোঁ এতিয়া এইখিনি অলপ ভজাৰ পাছত মই কাটি থোৱা এই বিলাহীখিনি ইয়াত ঢালি দিম এইখিনি এতিয়া মিক্স কৰি ভালদৰে মিহলাই মিলাই ল'ম লগতে এইখিনি অলপ দেৰি ভাজিব লাগিব 5 মিনিটমান মই যিহেতু বিলাহীখিনি কালাৰটোৰ কাৰণে দিছিলোঁ অকল গেছটো এতিয়া অলপ বহাই দিম বিলাহীখিনি সিজাই আছোঁ 3 মিনিটমান হৈছে আৰু 2 মিনিটমান ভালদৰে সিজাই ল'ম তাৰপাছতে মই ইয়াৰ ওপৰত মেক্ৰনিখিনি দিম আৰু ইয়াতে মই এতিয়া কালাৰটোৰ কাৰণে অলপ ৰেড চিলি মচলা আছিলে সেইটো দি দিছোঁ আৰু অলপ জিৰা পাউডাৰ দি দিছোঁ সোৱাদৰ কাৰণে 5 মিনিট হৈ গ'ল এতিয়া এইখিনি হৈ গ'ল ইয়াতে মই এতিয়া মেক্ৰনিখিনি ঢালি দিম মেক্ৰনিখিনি ইয়াতে দি দিয়া হ'ল আৰু মই এতিয়া এইখিনি মিলাই লওঁ ভালদৰে বিলাহীখিনিৰ লগত যাতে ভালদৰে মিক্স হয় তাৰ কাৰণে মই ইয়াতে ভালদৰে মিক্স কৰি লৈছোঁ গেছটো অলপ কমাই লৈছোঁ যাতে নেদেৰে জ্বলি নাযায় তলফালে চ' গেছটো ল' কৰি মই এইখিনি ভালদৰে মিলাই লৈছোঁ ইয়াতে মই জোখ অনুযায়ী নিমখ দি লৈছোঁ মেক্ৰনিখিনি ভজা অলমষ্ট হৈ গৈছে আৰু ইয়াতে মই যিহেতু এগ মেক্ৰনি বনাম এগ পাস্তা চ' মই ইয়াতে এতিয়া এগ দুটা ভাঙি দিম আৰু মিক্স কৰি দিম এগ পাস্তা খাবা আৰু এগ মেক্ৰনি পাস্তা পেটখিনি ভালদৰে সিজিবৰ কাৰণে মই গেছৰ ষ্টিমটো অলপ বহাই দিছিলোঁ এতিয়া আৰু এয়া মোৰ এগ পাস্তা একদম ৰেডি আৰু এতিয়া আমি প্লেটিং কৰিম তাৰপাছত চাওঁ খাই কেনেকুৱা লাগে আৰু আপোনালোকে ঘৰত বনাই খাই কেনেকুৱা পালে জনাব আৰু এয়া মোৰ এগ পাস্তা ৰেডি একদম এগ মেক্ৰনি মই প্লেটিং কৰিলোঁ একদম ৰেডি আৰু আজি ভিডিঅ'টো ইমানখিনিতে সামৰণি মাৰিছোঁ যদি ভিডিঅ'টো চাই ভাল লাগে তেন্তে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ এণ্ড সকলো কৰি দিব আৰু চেনেলটো নতুন যদি ছাবস্ক্ৰাইব কৰিব নাপাহৰিব ত' আজিলৈ ইমানখিনিতে বাই বাই এগ পাস্তা ৰেডি এয়া ফাইনেল লুক মোৰ এগ পাস্তাৰ ৰেডি